নরেন্দ্র মোদী কলৈ গ'ল? এতিয়া বন্ধু আদানীৰে কথা নাপাতে কিয়? উদ্যোগপতিৰে ঘনিষ্ঠতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ, গৌতম আদানীৰেও সুসম্পৰ্ক। সততে বিভিন্ন অৰ্থনৈতিক সমস্যাৰ বাবে চৰকাৰক জগৰীয়া কৰি এনেকৈয়ে সমালোচনাত মুখৰ হোৱা দেখা যায় বিৰোধীক। অভিযোগ উঠে এই সম্পৰ্কৰ বাবেই কোটি কোটি ঋণ মাফ হয় আদানীৰ। সীমাহীন সম্পত্তিৰে বিশাল সাম্ৰাজ্যৰ গৰাকী আদানী। ইয়াৰ মাজতে আমেৰিকান কোম্পানী হিণ্ডেনবাৰ্গ ৰিচাৰ্চৰ প্ৰতিবেদনে জোকাৰিছে দেশ। তাজপাতৰ দৰে খহিছে আদানীৰ সাম্ৰাজ্যৰ ভেটি। নিজকে সৎ দেখুৱাই 413 পৃষ্ঠাজোৰা প্ৰতিবেদন আদানী গ্ৰুপৰ। প্ৰতিবেদনত এয়া আদানী গ্ৰুপক আক্ৰমণ নহয়, ভাৰতৰ ওপৰত আক্ৰমণ বুলি উল্লেখ। ভাৰতৰ স্বাধীনতা, ভাৰতৰ অখণ্ডতাত আক্ৰমণ বুলি উল্লেখ কৰিলে আদানী গ্ৰুপে। ইয়াৰ পাছতে পুনৰ তীক্ষ্ণ বাক্যবান হিণ্ডেনবাৰ্গ ৰিচাৰ্চৰ। ৰাষ্ট্ৰবাদৰ নামত বিভ্ৰান্ত কৰাৰ প্ৰয়াস এয়া। বহু প্ৰশ্নৰে উত্তৰ দিয়া নাই আদানী গ্ৰুপে। গৌতম আদানীৰ জ্যেষ্ঠ ভাতৃৰে কি সম্পৰ্ক চীনৰ চাংচুং লিঙৰ? চীনৰ নাগৰিকজনৰ কি সম্পৰ্ক আদানী গ্ৰুপৰ লগত? তাৰ কোনো তথ্য নাই আদানী গ্ৰুপৰ প্ৰতিবেদনত। ৰাষ্ট্ৰবাদৰে প্ৰৱঞ্চনাক বিভ্ৰান্ত কৰিব নোৱাৰি ভাৰতৰ গণতন্ত্ৰক প্ৰশংসা কৰি আদানী গ্ৰুপক আক্ৰমণ হিণ্ডেনবাৰ্গৰ। ভাৰতৰ ভৱিষ্যত আবদ্ধ কৰি ৰাখিছে আদানী গ্ৰুপে। ভাৰতৰ সফলতাৰে আদানীয়ে গঢ়িছে সম্পত্তি। হিণ্ডেনবাৰ্গৰ স্পষ্ট কথা, ভাৰতীয় পতাকাৰ আঁৰ লৈ দেশখনকে লুটিছে আদানী গ্ৰুপে। এইবাৰ আদানী গ্ৰুপৰ বিৰুদ্ধে উঠা অভিযোগক লৈ আক্ৰমণাত্মক আম আদমি পাৰ্টি। এই সন্দৰ্ভত কিয় কোনো প্ৰতিক্ৰিয়া নাই নৰেন্দ্ৰ মোদীৰ? কোটি কোটি মানুহ সমস্যাত পৰিব। কোনোবাই জীয়ৰীৰ বাবে LIC-ত ধন থৈছিল, কোনোবাই ঘৰ সাজিবলৈ ধন থৈছিল LIC-ত, কোনোবাই সপোন দেখি ধন জমা কৰিছিল SBI-ত। সকলো এতিয়া চিন্তাত পৰিছে, কাৰণ দেশৰ এটা বৃহৎ কেলেংকাৰীৰ অভিযোগ এয়া। এয়া মোদীৰ অতিকৈ আপোন বন্ধু গৌতম আদানীৰ কথা। কিয় LIC-য়ে আদানীৰ শ্বেয়াৰ কিনিছিল সেই কথা জনাব লাগে মোদীয়ে। SBI-এ আদানীক হাজাৰ হাজাৰ কোটিৰ ঋণ দিছিল কিয় মোদীজীয়ে আমাক ক'ব লাগিব। দাবী আম আদমি পাৰ্টীৰ। নিউজ ডেস্ক, টাইম 8।